উপস্থিতে যে পুখুৰী না লৈ যায় কিনা তো মেল দিম হিন কৰিব কৰিবি हेलो गाइस आज तो मैं की घूरी আছে আপনি কান থামনালে দেখি আছে না তো উপস্থিতে থান তিনটা চারটা তিনা এনেকা সানডে শুকাই কিনা তো উপস্থিতে লৈ যাব গলিবি 2 ঘন্টা আধা এনেকা পেরে না উপস্থিতে মগান ডাঙৰ উপস্থিতে যাবলৈ তো না তো নিজে লাহাতে তো গাড়ী নে থাকা তো উপায় নাই তো এইটো থান তো পুখুৰী না লৈ উপস্থিতে যাব গলে তো ইমান সান মাৰি আছে তো ইমান দূৰ আছে উপস্থিতে না মগান নতুন পস্তি পৰা আৰু ডাঙৰ পস্তি অলপ দূৰ আছে 2 আৱাৰ্ছ এনেকা তো বেৰাই না তো ইনা হোৱাৰ অলপ মই থান অলপ মিহিন কৰি থাকি মই না আৰু আজি আমাৰ বাবি খেতিতে যাইছে আজি তো ধান মিহিন কৰি না থাকিবি দেই কই না মই কি আমাৰ বাবা ইনা বই না যাইছে না মানে মই আজি ধান মিহিন কৰি না থাকি আছে চাই থাকিবি দেই শৰ্ট প্ৰায় এনে আপুনি কাকে দেখাই দিয়া আছে দেই আৰু সাপোৰ্ট কৰি দিবি দেই এতিয়া হালি না মিহিন কৰিব হয় না কত বাঢ়ে না আৰু ধানটো বেছি নাই অলপই আছে বেছি থাকিছে অলপি আস্তে আস্তে মই পইলা পৰাবি ধানটো খুন্দি থাকিছে না অলপি আপুনি কানকে ভিডিঅ' নে বনাই থাকিছে আজি যে অলপ আছে এইটো খতম আছে বুলি তো আৰু নেক্সট টাইম যে আৰু সানডে আৰু শুকাব না ধানটো না এনেকা আছে এতিয়াতো সবটো মিহিন কৰিব পাৰিব আজি না আপুনি কানকে শৰ্ট পৰা অলপি দেখাই দিব চাই থাকিবি দেই কৰ পাহাৰে চাই বেছি মাৰি আছে এইটো জাগাতে ৰাখি না মিহিন কৰিব ইনা কৰিবি এইটো কিবা পৰা না এইটো লাগাই যায় হে দুং দুং না এইটো একটা সাইজ কিবা আছে এইটো মানে পাহাৰে ওলাই যায় ফ্ৰী সাইড না চাই থাকিবি তো গাইস সবে বেছি থাকাবি নয় অলপ থাকা না এইটো কোনদিনা খতম হৈ যাইছে সবে এইটোতো ফাৰ্ষ্ট ৰাউণ্ড আছে দেই সেকেন্ড ৰাউণ্ড আৰু এইটো চাফা কৰি না আৰু সেকেন্ড ৰাউণ্ড মিহিন কৰিব লাগে না নহ'লে পকাবি পকা হ'ব আৰু চাফাবি চাফা হ'ব না তো আপনি খান কি শর্ট পৰা হ'লে দেখাই দিয়া আছে না তো মন এতিয়া মেল নাই না তো উপস্থিতে যে পুখুৰী না লৈ যায় কিনা তো মেল দি মিহিন কৰিব কৰিবি আকিৰি কোৱা নিচিনা বেছি দৌৰ আছে তো বেছিভাগতো মনটো এতিয়া এনেকা ধান পৰা এনেকা খুন্দি কিনা খাই থাকে তো উপস্থিতে তো মানুহলা আহা যোৱা গাড়ী পাইছে বুলি তো পুখুৰী না লৈ যায় তো নিজৰ হাতে চাইকেল গাড়ী নাথাকাৰ উপায় নাথাকে না বেছিভাগতো এনেকা খুন্দি কিনা খাই থাকে আমাৰ বাবা মন না কেতিয়াবা আমাৰ বি খুন্দে মই কেতিয়াবা মই বি খুন্দে না তো ঠিক আছে নেক্সট টাইম লগ কৰিব আপনি খান কি শর্ট পৰা হ'লে দেখাই দিব কই না আপনি খান কি দেখাই দিয়া আছে তো নেক্সট টাইম লগ কৰিব দেই বাই বাই